গুড মর্নিং স্টুডেন্টস, টেলি এডুকেশন লৈ তোমালোক সকলোকে স্বাগতম। ডিয়ার স্টুডেন্টস, আজি ক্লাসত আমি চ্যাপ্টার সামান্তরিক আর ত্রিভুজর কালি উপর আমি অধ্যয়ন করিম। ওকে, এই চ্যাপ্টারটো আমি আগতো শিকিছো, আগতো আমি এই চ্যাপ্টারটো উপর অধ্যয়ন করেছো। গতিকে আজির ক্লাসটো আমি এই চ্যাপ্টারটোর কিছু বস্তু রোমন্থনহে করি। ওকে, যেনেকে প্রবলেম সলভিং কিছু আমি বিশেষক আজি করবলে চেষ্টা করি। ওকে, সো ফার্স্ট কি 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 মনত আছে তোমালোকর বাৰু সামান্তরিক চ্যাপ্টারটির উপর কোয়াশন? আমি কি কি দেখিছিল? বহুতো উপপাদ্য কিছু আমি দেখিছিল, রাইট? সেই উপপাদ্যবোর ব্যবহার করে আমি এতিয়া প্রবলেমস বোর সলভ করি। সো এতিয়া আমি যেতিয়া প্রবলেমস বোর প্রসিড করে যাম, এনেকে সলভ করে যাম, তেতিয়া তোমালোকৰ উপপাদ্যবোৰ আকৌ রিভিশন হয়ে যাব, রাইট? ওকে, সো আমি ফার্স্ট প্রবলেমটো লও। এতিয়া ইয়াতে কৈছে চিত্রত ABCD এটা সামান্তরিক হয়, ওকে? আর ABCD সামান্তরিকত AD DC উপর লম্ব, আকৌ CF AD উপর লম্ব। এটা কৈছে যদি AB দৈর্ঘ্য তোমাক দিয়া আছে 16 সেন্টিমিটার, ওকে, আর AE দৈর্ঘ্য দিয়া আছে 8 সেন্টিমিটার, আকৌ CF এর দৈর্ঘ্য দিয়া আছে 10 সেন্টিমিটার, তোমাক ইয়াত কি উলিয়াব কৈছে? AD, ওকে, AD দৈর্ঘ্য তোমাক নির্ণয় করব কৈছে। এতিয়া আমাৰ ওচৰ যিবোৰ তথ্য অলরেডি দিয়া আছে প্রশ্নত, সেই তথ্যবোৰ ব্যবহাৰ কৰি আমি AD দৈৰ্ঘ্য উলিয়াবলৈ চেষ্টা কৰিম। ওকে, সো ভালদৰে চাবা, প্ৰবলেম সলভিং খুব ইম্পৰ্টেণ্ট হয় নে গণিতত? ওকে, সো চোৱাচোন ইয়াত কি কৈছে। প্ৰথমত প্ৰথম তথ্য আমাক দিয়া আছে AE DC-ৰ ওপৰত লম্ব বুলি কোৱা হৈছে, ওকে, আৰু তোমাক AE দৈৰ্ঘ্য দিয়া আছে। ঠিক তেনেকৈ CF এনেকৈ কোৱা আছে যে লম্ব হয় AD উপৰত, ওকে, এইবোৰ দিয়া আছে তোমাক 16 সেন্টিমিটাৰ, 8 সেন্টিমিটাৰ, 10 সেন্টিমিটাৰ। গতিকে ইয়াত আমি কি ব্যৱহাৰ কৰিলে বাৰু AD-ৰ দৈৰ্ঘ্য আমি ওলাব পাৰিম? প্ৰথম কথা কি হয়, ABCD এটা সামান্তৰিক হয়, আৰু সামান্তৰিকৰ কালি কেনেকৈ আমি নির্ণয় কৰো? সূত্রটো কি হয়? ইয়েস, ভেরি গুড, সামান্তরিকর কালি নির্ণয় করা সূত্রটো হল ভূমি পূরণ উন্নতি, রাইট? আর তোমার মনত আছে যেতিয়া আমি এই ক্লাসটো রেগুলার ক্লাসটো আমি করাই আছিলোঁ, তোমালোকক আমি দেখুৱাইছিলোঁ সামান্তরিক এটার ভূমি আর উন্নতি কিদরে সলনি হৈ থাকিব পাৰে যদি তুমি ছবিটো বেলেগ বেলেগ দিশৰ পৰা চোৱা। ধৰি লোৱা তুমি যদি DC-ক যদি তুমি ভূমি হিচাপে লোৱা, তেতিয়া উন্নতি কি হৈ পৰিব? AE, ৰাইট? আকৌ যদি তুমি BC-ক ভূমি হিচাপে লোৱা, তেতিয়া উন্নতি কি হৈ পৰিব? তুমি উন্নতি এটা তেতিয়া ড্ৰ কৰি ল'ব লাগিব, তুমি অংকন কৰি ল'ব লাগিব, ৰাইট? সো সেইদরে আমি বেলেগ বেলেগ ভূমি লৈ পেলাই এই সামান্তরিক কালি উলিয়াবলৈ চেষ্টা কৰোৱা হাচোন। প্ৰথমতে ধৰি লোৱা তুমি যদি ভূমি DC বুলি লোৱা, তেতিয়া আমাৰ উন্নতি কি হ'ব? উন্নতি কি হ'ব যদি আমি ভূমি DC লওঁ? ভেৰি গুড, AE হৈ পৰিব আমাৰ উন্নতিটো, হয় নে নহয়? DC ললে AE হৈছে উন্নতিটো, ৰাইট? কাৰণ DC আৰু AB-ৰ মাজৰ আটাইতকৈ সৰু বা আটাইতকৈ কম দৈৰ্ঘ্যটোৱে হৈছে AE, কাৰণ AE হৈছে AB আৰু DE-ৰ মাজৰ উলম্ব দূৰত্বটো, ৰাইট? ওকে, সো এতিয়া আমি DC-ৰ আমি মান জানো কিমান হয়,
16 centimeter. A B man 16, tarmane D C manu 16 hobo, hobo ne na hoy. Kyo hobo D C man 16? Yes, kyo nu? A B C D eta khamantorik, aru eta khamantorik or biporit bahu dorgho khaman hoy. Right? Khamantoral hoy, aru dorgho buru khaman hoy. Okay, so A, B, aru D, C hoise, biporit bahu e khamantorik tu. Gotike A, B dorgho jodi 16 cm, loge loge D, C dorgho hoi poribo 16 cm. Okay? Thik ase, to D, C dorgho likhilu 16. Ebar A, E dorgho kiman? Yes, A, E dorgho amak prosnot already दिया आसे किमान 8 सेंटीमीटर बुली दिया आसे गुटिके बहाय दिया गुटिके खामान्तरिक टु काली आमी किमान पालु 16 पुरन 8 128 ओके 128 सेंटीमीटर स्क्वायर बुली आमी लिखिबो लागे ओके गुटिके खामान्तरिकर काली जेते आमी डीसी भूमि हिसाबे ललु आमी पाबो पारिलु काली तो किमान होय 128 सेंटीमीटर स्क्वायर एबार जदि तुमी खामान्तरिक टुर भूमि अन्य एटा लुवा अन्यटा बाहु तुमी भूमि लुवासुन कुनतु लबा बारो आहा सुन आमी ए दिक ल ए दरे जदि तुमी खामान्तरिक टु घुराई दिया एबार आमार भूमि की होय परिबो ए दि होय परिबो ने AD होय परिबो राइट गोटिके तुमी जदि भूमि AD लुवा उन्नति की होबो लगालक उन्नति किमान होबो तेतिया AD आरो BC माजर अटैक होरु घटु दूरत्व तो की होबो जुंतु लम्ब आरो लम्ब कुनतु होय AD पोर्ट CE होयने गोटिके उन्नति होबो C, E, right? C, E, no, sorry, C, F, okay? C, F. Goti ke te ami A, D, duroto, aba prosnot, uliya bole koise. Right? A, D, duroto to ama uliya bo koise. C, F, or baru ami duroto, ba dorgho to ami gom pao, ama prosnot diya ase. 10 centimeter buli. গটিকে তুমি ইয়াত বহাই দিব লাগিব সিএফ ৰ দূৰত্ব বহালা এডি দূৰত্ব আমি না জানো উলিয়াব লাগিব কিন্তু সমান্তৰিকটো কালি আমি জানো রাইট সমান্তৰিকটো কালি কিমান হয় 128 সেমিমিটাৰ স্কোৱাৰ আৰু সমান্তৰিকটো তুমি জেনেকে ঘূৰুৱা জিফালে তুমি নুঘূৰুৱানো কিয় কালিটো কিন্তু একেই ৰব 128 सेंटीमीटर स्क्वायर रे रोबो राइट जेतिया तुमी भूमि ए बी लोबा तेतियाव सी डी लोबा तेतियाव ओके जदि बी सी तुमी भूमि हिसाबे लुवा तेतियाव किंतु काली तो 128 सेंटीमीटर स्क्वायर रे होबो लेबो ओके गोटिके आमी खामान्तरिक तो कालिउ जानो 128 बहाय दिला इफाले ए डी थाइर आमी इले राखिम কিন্তু আমি এডি মানটো উলিয়াব হে লাগিব রাইট সিএফ ৰ ঠাই 10 তুমি বহাই দিলা কাৰণ সিএফ ৰ ভ্যালু দিয়া আছে 10 সেমিমিটাৰ ওকে সো এডি মানে কিমান হল আমি এডি বাও পক্ষে ৰাখি বাকি গুটেবোৰ বস্তু গুটেবোৰ সংখ্যা আমি সু পক্ষে লৈ যাম ওকে সো এডি ইজ ইকুৱেলছ টু 128 divided by 10 tar mane 12.8 centimeter hoise ad er dorgho okay sama guliabo disile ad er dorgho sami bisari palu 12.8 centimeter buji paisa ni tumaluke clear hoise yar ami ki monot korilu hamantorikor kali ki man hoy
ভূমি পূৰণ উন্নতি সূত্ৰটো মনত পেলালো আৰু আমি এটা কথা মনত পেলালো যে সামান্তৰিকটোক তুমি ঘূৰাই ভূমি যদি সলনি কৰি থাকা উন্নতি লগত সলনি হৈ যাব কিন্তু সামান্তৰিক কালি হ'ব ওকে প্ৰথম কথা মনত ৰবনে ওকে সো আমি নেক্সট প্ৰশ্নটোলে আগবাঢ়ো এতিয়া ৰেডি এবাৰ কি কৈছে এ বি সি ডি সামান্তৰিক এটাৰ বাহুবোৰৰ মধ্যবিন্দু কেইটা যদি যথাক্ৰমে ই এফ জি আৰু এইচ হয় আমি দেখুৱাব লাগে যে ই এফ জি এইচ ই এফ জি এইচ যোনটো চিত্ৰ এটা আমি পাম যেতিয়া আমি এই মধ্যবিন্দুবোৰ সংযোগ কৰিম ওকে সেই চিত্ৰটোৰ বা সেই ছবিটোৰ কালি আমাৰ যোনটো সামান্তৰিক দিয়া আছে এ বি চি ডি সেই সামান্তৰিকটোৰ কালিৰ আধাৰ সমান হ'ব বুলি কৈছে ওকে আমি দেখুৱাব লাগে গতিকে প্ৰথম কথা আমি ছবিটো আঁকি ল'ব লাগিব ৰাইট চ' আঁকি ল'লো প্ৰথমতে আমাক কৈছে এ বি চি ডি সামান্তৰিক হয় গতিকে এটা সামান্তৰিক আঁকি ল'লা যাৰ নাম এ বি চি ডি ওকে নেক্সট কি কৰিম নেক্সট আমি মধ্যবিন্দু কেইটা আঁকি ল'ম ই এফ জি এইচ ওকে ঠিক মাজত ই এফ জি এইচ আৰু তোমাক যথাক্ৰমে বুলি কৈছে গতিকে তাৰমানে তুমি বুজিব লাগিব যে এ বিৰ মধ্যবিন্দু ই বি চিৰ মধ্যবিন্দু এফ চি ডিৰ মধ্যবিন্দু জি আকৌ ডি এৰ মধ্যবিন্দু এইচ ওকে এতিয়া তোমাক ই এফ জি এইচ সংযোগ কৰিব লাগিব কাৰণ ইয়াৰ কালি উলিয়াবলৈ দিছো তোমাক ৰাইট চ' ছবিটো আমাৰ সম্পূৰ্ণ হ'ল এতিয়া আমি প্ৰমাণ কৰিব লাগে এইটো চ' কেনেকৈ প্ৰমাণ কৰিবা আমি চাব লাগিব ইয়াত আৰু কিবা অংকন কৰিবলগীয়া আছে নেকি আমাৰ প্ৰমাণ কৰিবলৈ কাৰণে সুবিধা হ'বৰ বাবে অ'কে চ' আমি ইয়াত কি কৰিব পাৰোঁ চাচোন আমি যদি এফ আৰু এইচক সংযোগ কৰি লওঁ অ'কে আমাৰ সুবিধাৰ বাবে এফ আৰু এইচ আমি সংযোগ কৰি ল'লোঁ আৰু এফ আৰু এইচ কিদৰে সংযোগ কৰিছোঁ যাতে এফ এইচ এ বিৰ সমান্তৰাল আৰু এ বিৰ সমান্তৰাল যদি হয় চি ডিৰ সমান্তৰাল অট'মেটিকেলি হৈ যাব ৰাইট কিয় হ'ব কাৰণ চি ডি আৰু এ বি এ বি চি ডি সামান্তৰিকৰ বিপৰীত বাহু আৰু বিপৰীত বাহুবোৰ কি হয় সমান্তৰাল সমান্তৰাল আৰু দৈৰ্ঘ্যবোৰো সমান হয় ৰাইট গতিকে এফ এইচ এ বিৰ সমান্তৰাল তাৰমানে চি ডিৰো সমান্তৰাল অ'কে এফ এইচ চি ডিৰো সমান্তৰাল অ'কে এতিয়া কি কৰিম আমি চোৱাচোন এ বি চি ডি এটা সামান্তৰিক হয় আৰু আমি কি জানো এটা সামান্তৰিকৰ সামান্তৰিক এটাৰ যদি একে ভূমি অ'কে এইটো ভূমি এ বি চি ডি একে ভূমি আৰু একে সমান্তৰাল এ বি আৰু চি ডি সমান্তৰাল হয় ভূমি যদি আমি এ বিক লওঁ সমান্তৰাল এ বি আৰু চি ডিৰ মাজত এ বি চি ডি এটা সমান্তৰাল আৰু এ ই বি কি হয় এটা ত্ৰিভুজ ৰাইট চ' এই এ ই বি ত্ৰিভুজৰ এ ই বি ত্ৰিভুজৰ কালিটো কি হয় এ বি চি ডি সমান্তৰালৰ কালিৰ আধা হয়নে এই কথাষাৰ আমি অলৰেডি জানো ৰাইট চ' এই উপপাদ্য বা এই লজিকটো আমি কি কৰিম এই দুটা এই সামান্তৰালটো চোৱাচোন সামান্তৰালটো আমি যেতিয়া এফ এইচ অংকন কৰিলোঁ আমি ইয়াক ভাগ কৰি দিলোঁ হয়নে ৰাইট চ' এই দুটাত আমি এপ্লাই কৰিবলৈ চেষ্টা কৰিম অ'কে চ' প্ৰথমতে চোৱাচোন তুমি
ইয়াক যদি চোৱা এইটো পৰ্চনক অকল ওপৰৰ ভাগটোক যদি তুমি চোৱা ওকে এফ এইচ ডি সি বা এফ সি ডি এইচ কি হয় এটা সমান্তৰাল হৈ আছেনে সমান্তৰিক হৈ আছেনে সমান্তৰিক হৈ আছে ইয়াৰে যদি তুমি এফ এইচক ভূমি হিচাপে লোৱা আৰু এফ এইচ কাৰ সমান্তৰাল হয় ডি সি সমান্তৰাল হয় ৰাইট গতিকে এফ এইচক যদি ভূমি লোৱা এফ এইচ ডি সি সমান্তৰাল হয় তাৰ মাজতে এফ এইচ ডি সি সমান্তৰিক হয় আৰু এফ জি এইচ এটা ত্ৰিভুজ হয়নে ত্ৰিভুজ হয় ৰাইট গতিকে কি হ'ব ই ইয়াৰ আধাৰ সমান হ'ব এফ জি এইচ ত্ৰিভুজটোৰ কালি হ'বনে ৰাইট গতিকে আমি ইয়াক লিখি ললো এইচ জি এফ বুলি লিখিছে তুমি নামটো তোমাৰ সুবিধা অনুযায়ী ল'ব পাৰা এফ জি এইচ তুমি লিখিব পাৰা অ'কে সো কালি এইচ জি এফ এইটো এটা ত্ৰিভুজ ৰাইট সেই ত্ৰিভুজটোৰ কালি এইচ ডি সি এফ সমান্তৰিকটোৰ কালিৰ আধাৰ সমান অ'কে সো ঠিক তেনেকৈ যদি তুমি তলৰ পৰ্চনটো চোৱা অ'কে এই তলৰ ভাগটো যদি চোৱা তেতিয়া তুমি কি ক'ব পাৰিবা এফ বি এ এইচ হয়নে এফ বি এ এইচ এটা সমান্তৰিক আকৌ এইচ ই এফ সমান্তৰিকটোৰ একে ভূমি আৰু একে সমান্তৰালৰ মাজত এটা ত্ৰিভুজ গতিকে আমি একে লজিক ব্যৱহাৰ কৰি লিখিব পাৰিম যে এইচ ই এফ ত্ৰিভুজটোৰ কালি এ বি এফ এইচ সমান্তৰিকটোৰ কালিৰ আধাৰ সমান বুলি আমি লিখিব পাৰিম পাৰিম ৰাইট গতিকে এতিয়া চোৱাচোন দুটা যদি তুমি মিলাই দিয়া দুটা এবাৰ মিলাই দিয়াচোন দুটা ধৰা আমি যোগ কৰি দিম অ'কে দুটা আমি যোগ কৰি দিম সো দুটা যোগ কৰিলে কি পাম চোৱা এইচ জি এফ এইটো ত্ৰিভুজ ইয়াৰ লগত কি যোগ কৰিম এইচ ই এফ সো দুটা যোগ কৰিলে কি পালো আমি এইচ ই এফ জি এই সমান্তৰিকটো পাব পাৰিলো নে ৰাইট গতিকে লিখি দিয়া এইচ ই এফ প্লাছ এইচ ই এফ ইফালে হাফ এইচ ডি চি এফ প্লাছ হাফ এ বি এফ এইচ ওকে লেফট সাইডত বা বাওপক্ষে আমি পালো ই এফ জি এইচ বা এইচ ই এফ জি একে কথা সমান্তৰিকটো আৰু ইফালে তুমি হাফ কমন লৈ ল'ম আমি অ'কে কমন লৈ ল'ম আৰু এই দুটা একেলগে ৰাখিলো এইবাৰ এইচ ডি চি এফ তাৰমানে এইচ ডি চি এফ এই সমান্তৰিকটো আৰু নেক্সট এ বি এফ এইচ এ বি এফ এইচ এইটো সমান্তৰিক গতিকে দুটা যোগ কৰি কি পালো এ বি চি ডি ডাঙৰ সমান্তৰিকটো পালো গতিকে লিখি দিয়া ইজ ইকুৱেলছ টু হাফ এ বি চি ডিৰ কালি ৰাইট চ' পাব পাৰিলো নে যোনটো প্ৰমাণ কৰিছিলে আমাক ই এফ জি এইচ সমান্তৰিকটোৰ কালি এই ডাঙৰ সমান্তৰিক এ বি চি ডিৰ আধাৰ সমান অ'কে বুজি পাইছা তোমালোকে চ' কি লজিক ইউজ কৰিলো ইয়াত আমি যদি একে ভূমি আৰু একে সমান্তৰালৰ মাজত এটা সমান্তৰিক আৰু এটা ত্ৰিভুজ আমি আঁকিব পাৰোঁ বা আমি পাব পাৰোঁ
त्रिभुजटोर काली सामान्तरिकटोर काली आधार समान ओके सो एटो होइसे आमार द्वितीय लजिक एटो तोमालोके मनत थबो लागिबो ओके ठीक आछे सो आमी एटो मनत राखिम आरो जे आमी नेक्स्ट प्रश्न तुले आगबाढ़िम ओके सो एट कि लिखा आछे सो ए बी सी डी एटा सामान्तरिकर ডিসি আৰু এবি বাহুত অৱস্থিত যথাক্ৰমে পি আৰু কিউ জি কোনো দুটা বিন্দু হয় ওকে এটা তোমাক দেখুৱাব কৈছে যে কালি এ পি বি ইজ ইকুৱেলছ টু কালি বি ও সি সো এইদৰে প্ৰশ্নটো পঢ়িলে আমি বুজিব কাৰণে আমাৰ অসুবিধা হয় গতিকে আমি কি কৰিম ছবিটো আঁকি ল'ব লাগিব ৰাইট সো ছবিটো আঁকি লোৱা এ বি সি ডি ইয়াতে কি কৈছে নেক্সট তথ্য কি কোৱা আছে ডি সি আৰু এ বি বাহুত ডি সি বাহু আৰু এ বি বাহুত পি আৰু কিউ যিকোনো দুটা বিন্দু হয় বুলি কৈছে সো যিকোনো তুমি ল'ব পাৰা ইয়াতে ল'ব পাৰা ইয়াতে ল'ব পাৰা বা তুমি ইয়াতে আৰু ইয়াতে ল'ব পাৰা ওকে তোমাক কোৱা নাই মধ্যবিন্দুত আছে বা তোমাক জেগা দিয়া নাই সো তুমি য'তো ল'ব পাৰা ওকে আমি ধৰি লোৱা পি বিন্দুটো ইয়াত ললো আৰু কিউ বিন্দুটো এ ডি বাহুৰ ওপৰত কি এ বি নহয় এ ডি বাহুৰ ওপৰত ঠিক আছে সো কিউ বিন্দুটো আমি ইয়াতে ললো পি বিন্দুটো ইয়াতে ললো এতিয়া তুমি সংযোগ কৰি দিয়াচোন এইদৰে কি অংকন কৰিলো আমি চোৱা অংকন কৰিলো এ পিক ওকে কিয় অংকন কৰিছো কাৰণ আমাক ইয়াতে প্রমাণ কৰিব দিছে এ পি বি গতিকে এ পি বি পাবৰ বাবে তুমি এ পি আৰু পি বি সংযোগ কৰিবই লাগিব ৰাইট কাৰণ তোমাক প্ৰমাণ কৰোতেই ক'ব কৈছে যে কালি উলিয়াব দিছে কি হ'ল এ পি বি সো এ পি বি ৰ কালি উলিয়াবৰ বাবে এ পি আৰু পি বি সংযোগ কৰিব লাগিল ৰাইট নেক্সট কৈছে বি ও সি ও নহয় এইটো বি কিউ সি ওকে সো বি কিউ আৰু কিউ সি সংযোগ কৰিব লাগিল ওকে সো আকৌ আমি ইয়াতে সেম লজিক ইউজ কৰিম কি আছিলে লজিকটো এটা ত্ৰিভুজ আৰু এটা সামান্তৰিক যদি একে ভূমিৰ ওপৰত আৰু একে সমান্তৰালৰ মাজত থাকে তেন্তে ত্ৰিভুজটোৰ কালি সামান্তৰিকটোৰ কালিৰ আধাৰ সমান হয় ৰাইট সো এটি কি চালে চোৱা এ পি বি যদি তুমি এই ত্ৰিভুজটো চোৱা এ পি বি কোনটো সম ভূমি কোনটো হয় এ বি ভূমি হয় আৰু এ বি ভূমি আৰু ডি সি সমান্তৰালৰ মাজত কোনটো সমান্তৰিক আছে এ বি সি ডি সমান্তৰিকটো আছে ৰাইট সো আমি লিখিব পাৰিলো যে কালি এ বি ত্ৰিভুজৰ কালি সমান্তৰিক এ বি সি ডিৰ কালিৰ আধাৰ সমান হয় ওকে নেক্সট আকৌ কি চাম আমি চোৱা সেম যদি তুমি এবাৰ বি সিক যদি তুমি এবাৰ ভূমি হিচাপে লোৱা বি সিক যদি ভূমি হিচাপে লোৱা কি পাম আমি বি সি ভূমি আৰু বি সি আৰু এ ডি সমান্তৰাল হয় ইয়াৰ মাজত বি কিউ সি এটা ত্ৰিভুজ আৰু এ বি সি ডি এটা সমান্তৰিক ৰাইট সো আকৌ লিখিব পাৰিম আমি বি কিউ সি কালি কাৰ সমান এ বি সি ডি সমান্তৰিকৰ আধাৰ সমান হয় ৰাইট সো তাৰ ফলত কি পালো দুটা আমি সমান বুলি লিখিব পাৰিম পাৰিম নে কাৰণ তোমাৰ যে সুপক্ষটো সমান এ বি সি ডি আধাৰ কালি এ বি সি ডি আধাৰ কালি সুপক্ষটো একেই হয় হয়নে গতিকে বাওপক্ষ সমান হবই লাগিব ওকে বাওপক্ষ একেই হব লাগিব যিহেতু তোমাৰ সুপক্ষটা সেম হয় বাওপক্ষ দুটা সেম হব লাগিব ওকে তাৰমানে এক্স ইজ ইকুৱেলছ টু যদি ফাইভ হয় ৱাই ইজ ইকুৱেল টু যদি ফাইভ হয়
x is equals to y তুমি লিখিব লাগিব হয় না নহয় কারণ যদি x is equals to 5 আকো 5 মানে যদি y তো x is equals to y হল নে রাইট ঠিক তেনেকে আমি লিখিলু আমার যদি রাইট সাইড ইকুয়াল হয় আমার লেফট সাইডও ইকুয়ালে হব ওকে সো আমাক কি প্রমাণ করব দিছিলে এটোৱে প্রমাণ করব দিছিলে a p b কালি b q c কালির সমান ওকে বুঝি পাইছা তোমালোকে সেম লজিক ইউজ করি আমি এটো প্রমাণও করিব পাৰি ওকে সো নেক্সট প্রবলেম টুলে আমি একবার হই এবার এবার কি কৈছে এবার আকো এটা সমান্তরিক আছে a b c d ওকে এবার সমান্তরিকটোৰ ভিতৰতে এটা বিন্দু দিয়া আছে তোমাক p ওকে এবার তোমাক দেখুৱাব দিছে যে a p b ৰ কালি প্লাস p c d ৰ কালি a b c d যোনটো সমান্তৰিক হয় সেই সমান্তৰিকটো কালিৰ আধাৰ সমান এতিয়া ইয়াক কেনেকে দেখুৱাবা আমি আকৌ সেম ৰুল ইউজ কৰিম আমি কি কৰিম ইয়াতে প্ৰথমতে ছবিটো আঁকি লম আমি চিত্ৰটো ৰাইট কিন্তু তাৰ আগতে তোমালোকক এটা এমচিকিউ সুধি লওঁ আমি ওকে সকলোৱে ক্লিকৰ ডিভাইচটো আছে নে হাতত সকসোয়া কি কৈছে প্রশ্নটো দুটা সমান কালিৰ চিত্ৰৰ বাবে তলৰ কোনটো সত্য ওকে দুটা চিত্ৰ আছে চিত্ৰ দুটাৰ কালি সমান হয় সাপোজ এটা ট্রায়াঙ্গেল আছে তার কালিও হয় 12 স্কয়ার সেন্টিমিটার এনেকুৱা 16 স্কয়ার সেন্টিমিটার এটা বর্গ দিয়া আছে বা এটা আয়ত দিয়া আছে ধৰি লওঁ এটা আয়ত দিয়া আছে আৰু এটা বর্গ দিয়া আছে আৰু দুটাৰে কালি সমান হয় সো তেনে ক্ষেত্ৰত তুমি কি কব পাৰিবা তোমাক চাৰিটা অপচন দিয়া আছে সদায় সর্বসম হব সর্বসম নহয় সর্বসম হবও পাৰে নহবও পাৰে ওপৰৰ এটা অপচন শুদ্ধ নহয় তাৰ মানে এ বি সি এটাও শুদ্ধ নহয় ওকে সো আমি জানো ক্লিকৰ ডিভাইচ কেনে কি ইউজ কৰে ৰাইট যোনটো শুদ্ধ উত্তৰ হয় সেই অপচনটো ক্লিক কৰি দিয়া আমাক ওকে তাৰ বাবে তোমালোকক 30 ছেকেণ্ডৰ সময় দিম ৰেডি ষ্টাৰ্ট সময় সমাপ্ত হল শুদ্ধ উত্তৰ কোনটো হয় অপশন সি ভেরি গুড কেতিয়াবা হয়তো সর্বসম হবও পাৰে বাট কেতিয়াবা নহয়ও আমাৰ তোমালোকক এটো ৰেগুলাৰ ক্লাসেছত তোমালোকক এক্সাম্পল দেখুৱা হৈছিল ৰাইট এটা আয়ত আৰু এটা বৰ্গৰ কালি একেই থাকে কেতিয়াবা কিন্তু আয়ত আৰু বৰ্গ জানো সর্বসম হব পাৰিব দুটাক যদি তুমি এটাৰ ওপৰত আনটো বহুৱা দুটা খুব ধুনীয়াকে মিলি যাব জানো কেতিয়াও নাযায় রাইট গতিকে কেতিয়াবা হব পাৰে কিন্তু কেতিয়াবা নহবও পাৰে ওকে ঠিক আছে সো নেক্সট চোৱাচোন আমি প্ৰমাণটো কৰো এ বি সি ডি এটা সমান্তৰিক আছিলে পি এটা বিন্দু আছিলে আমি লৈ ললো এতিয়া আমি এ পি বি পাবৰ কাৰণে এ পি আৰু পি বি সংযোগ কৰি দিলো পি সি ডি পাবৰ বাবে পি সি আৰু পি ডি সংযোগ কৰি দিলো ওকে এতিয়া তোমাক প্ৰমাণ কৰিব লাগে এ পি বিৰ কালি প্লাছ পি সি ডিৰ কালি কাৰ সমান এ বি সি ডিৰ আধাৰ সমান ওকে সো কেনে কৰিম আমি ইয়াতে আৰু এটা অংকন কৰি ললো পিৰ মাজেৰে আমি এ বিৰ সমান্তৰালকৈ এডাল ৰেখা আমি অংকন কৰি লৈছো ওকে নাম দি ললো আৰ আৰু টি ওকে এবার শোষণ ইয়াতো আমি হয়তো সেম লজিকে ইউজ করিম
কোনটো লজিক? একে ভূমিত থকা আৰু একে সমান্তৰালৰ মাজত যদি এটা ত্ৰিভুজ আৰু সমান্তৰিক থাকে, ত্ৰিভুজটোৰ কালি সমান্তৰিকৰ কালিৰ আধাৰ সমান হয়। ৰাইট? ওকে, একদম মুখস্থ থাকিব লাগিব খল খলকে, হয়নে? সো এ বি আৰু আৰ টি কি হয়? দুটা প্যারেলাল হয়, হয়নে? সমান্তরাল হয়। আৰু এ ডি আৰু বি সি কি হয়? সমান্তরাল হয়। গতিকে আমি কব পাৰিম যে এ আৰ আৰু বি টিও সমান্তরাল হয়, রাইট? এতিয়া চোৱাচোন কি কৰিম আমি। এ বি আৰু আৰু আৰ টি সমান্তৰাল হয়, আকৌ এ আৰ আৰু বি টি সমান্তৰাল হয়। গতিকে এ বি আৰ টি কি হয়? সমান্তৰিক হয়। ভেৰি গুড। অ'কে, সো এই সমান্তৰিকটোত চোৱাচোন, এ বি আৰ টি আকৌ আমি ক'ব পাৰিম যে ডি আৰ আৰু ডি আৰ আৰু টি চি সমান্তৰাল, আকৌ এ বি আৰু আৰ টি সমান্তৰাল, তাৰমানে আৰ টি আৰু ডি চিও সমান্তৰাল, হয়নে? আকৌ এইটো এটা সমান্তৰিক বুলি আমি ক'ব পাৰিম, ডি চি টি আৰ বা আৰ টি চি ডি, একে কথা, এইটো এটা সমান্তৰিক বুলি আমি ক'ব পাৰিম, ৰাইট? সো এতিয়া আমাৰ ওচৰত দুটা সৰু সৰু সমান্তৰিক আছে, চোৱা, আৰ টি চি ডি এটা সমান্তৰিক। সো এই দুটা সমান্তৰিকত চোৱাচোন, এ বিক যদি তুমি ভূমি হিচাপে লোৱা, অ'কে, ধৰি লোৱা এ বিক আমি ভূমি হিচাপে ললো, এ বিক ভূমি ললে এ পি বি কি হয়? এ বিক ভূমি ললা, এ বি আৰু আৰ টি হয় সমান্তৰাল, গতিকে এ পি বি হৈছে ত্ৰিভুজটো, এ বি আৰ টি বা এ বি টি আৰ হৈছে সমান্তৰিকটো, গতিকে আমি ছেম ফৰ্মুলা, একে ভূমি আৰু একে সমান্তৰালৰ মাজত থকা এটা ত্ৰিভুজ আৰু এটা সমান্তৰিকৰ মাজৰ সম্পৰ্কটো কি হয়? ত্ৰিভুজটোৰ কালি সমান্তৰিকটোৰ কালিৰ আধাৰ সমান হয়। অ'কে, সেম লজিক আমি ইয়াতে ইউজ কৰিলো এই সৰু সমান সমান্তৰিকটোত। অ'কে, তাৰ ফলত আমি এইটো লিখিব পাৰিলো। নেক্সট, আমি যদি আকৌ এই সৰু সমান্তৰিকটোক, এবাৰ তলৰ পৰ্চনটোক, এইখিনি পৰ্চনক, অ'কে, এবাৰ আমি কি ধৰিম, ডি চিক যদি আমি ভূমি লওঁ, ডি চি আৰু আৰ টি সমান্তৰাল হয়, সো তাৰ ফলত আমি কি লিখিব পাৰিম, পি চি ডি কি হ'ব? ত্ৰিভুজটো হ'বনে? পি চি ডি ত্ৰিভুজটো হয় আৰু আৰ টি চি ডি হৈছে সমান্তৰিকটো, ৰাইট? এতিয়া এক নম্বৰ আৰু দুই নম্বৰ ল'লো, এই দুটা বস্তু আমি ছেম লজিক ইউজ কৰি দুটা কনক্লুজন আমি পাব পাৰিলো। অ'কে, এতিয়া কি কৰিম, আমি দুটাক যোগ কৰি দিম, এক নম্বৰক আৰু নম্বৰ দুটা আমি যোগ কৰি দিম, কালি এ পি বি প্লাছ কালি পি চি ডি ইজ ইকুৱেল টু কালি হাফ কালি এ বি টি আৰ প্লাছ আৰ টি চি ডি। অ'কে, এফালৰটো আমি একেই ৰাখিলো, এফালে হাফ কমন লৈ লোৱা, এ বি টি আৰ প্লাছ আৰ টি চি ডি, এ বি টি আৰ প্লাছ আৰ টি চি ডি, দুটা যোগ কৰিলে কি পালো, এ বি চি ডি। অ'কে, চ' আমাৰ প্ৰমাণ কি কৰিব দিছিলে, এইটোৱে প্ৰমাণ কৰিব দিছিলে, এ পি বি কালি প্লাছ পি চি ডি কালি যদি যোগ কৰা, এ বি চি ডি সমান্তৰিকৰ কালিৰ আধাৰ সমান আমি প্ৰমাণ কৰিব লাগিছিলে, যিটো আমি প্ৰমাণ কৰি দেখুৱালো। অ'কে, ক্লিয়াৰ হ'লে? খুব ইজি আছিলে, হয়নে?
আমি কি কৰিছো মাত্ৰ একেটাই লজিক ইউজ কৰি আছো, খালি আমি কিছুমান কনস্ট্রাকশন কিছুমান অঙ্কন আমি নিজে কৰি লব লাগিব। যেনেকে আমি ইয়াতে আর টি টু আমি নিজে ইয়াতে অঙ্কন কৰি লৈছো। ওকে, সো হে অকমান সাধারণ লজিক টু আমি নিজে ব্যবহার কৰিব লাগিব। ওকে ঠিক আছে, আমি এইটো প্রমাণ কৰিব পাৰিলো। দ্বিতীয়তে আৰু এটা প্রমাণ কৰিবলৈ আছে, সেই প্রমাণটো আমি একে ধৰণত কৰি যাবলৈ পাৰিম। ওকে, এবাৰ কি কৰিছো আমি, এই ধৰণত এফ ই আমি আঁকি লৈছো। ওকে, আৰু এফ ই আঁকিলে এবাৰ এ ডি আৰু ই এফ সমান্তৰাল হয়, আকৌ এ বি আৰু ডি চি সমান্তৰাল হয়। সো তাৰ ফলত আমি এ ই এফ ডি পালো এটা সমান্তৰিক, সো সমান্তৰিকটো আমি লিখিব পাৰিম এ বি আৰু আকৌ এ বি আৰু ডি চি, সো বি ই আৰু ই বি ই আৰু এফ চি। ওকে, তাৰ ফলত আৰু এটা সমান্তৰিক আমি পাব পাৰিম ই এফ সি বি এটা সমান্তৰিক। সেম লজিক আকৌ ইয়াতো ব্যৱহাৰ কৰিম আমি। ওকে, আকৌ তুমি দুটা যোগ কৰি দিয়া, যোগ কৰি দিলে তুমি আকৌ ৰিজাল্টটো পাব পাৰিবা। ওকে, দুটা যোগ কৰি দিলা, এবাৰ কি কৈছে এ ই এফ ডি প্লাস ই বি সি এফ, সো দুটা যোগ কৰিলে কি পাব পাৰা এ বি সি ডি। আৰু এ বি সি ডি মানে কি হয়, হাফ এ বি সি ডি পাম আমি এফালে। হাফ এ বি সি ডি মানে কি আছিলে প্রথম প্রুফটোৰ পৰা, এইটো আছিলে ৰাইট, ইয়াৰ মানে এইটো হয় নম্বৰ ওৱান প্রুফৰ পৰা, হয়নে? এক নম্বৰ আমি প্ৰমাণ কৰি থোৱা নাই জানো এইটো, গতিকে তাৰ পৰা লিখিব পাৰিবা। ওকে, হাফ অফ দুটাক যোগ কৰিলে আমি এইটো পাম। ওকে, সো তেনেকে তোমালোকক লাষ্ট আজি ক্লাছৰ আৰু এটা প্ৰশ্ন তোমালোকক সুধিম আমি। ওকে, আকৌ ক্লিকাৰ ডিভাইচটোলৈ ৰেডি হোৱা সকলোৱে, কি কৈছে চয়াত, যদি এটা ত্ৰিভুজ আৰু এটা সমান্তৰিক একে ভূমি আৰু একে সমান্তৰালৰ মাজত অৱস্থিত হয় তেন্তে ত্ৰিভুজৰ কালিৰ আৰু সমান্তৰিকৰ কালিৰ অনুপাতটো কি হ'ব? খুব ইজি প্ৰশ্ন হয়, 30 ছেকেণ্ডৰ সময় দিম, খুব সোনকালে তোমালোকে আমাক আনসারটো জানাই দিয়া। ওকে, রেডি স্টার্ট। সময় সমাপ্ত হল, শুদ্ধ উত্তৰ কি হয়, আমি কি জানো ত্ৰিভুজটোৰ কালি সমান্তৰিকটোৰ কালিৰ আধা হয়, ৰাইট, 1:2 হৈছে শুদ্ধ উত্তৰটো হৈছে। ওকে, অনুপাতটো ৰেচিঅ'টো হ'ব 1:2, ত্ৰিভুজটোৰ কালি যদি এক হয় সমান্তৰিকটোৰ কালি 2 হ'ব লাগিব, কাৰণ সমান্তৰিকটোৰ কালিৰ আধা হৈছে ত্ৰিভুজটোৰ কালি। ওকে ঠিক আছে, সো বহুতে শুদ্ধ উত্তৰ দিবলৈ পাৰিছা। সো ডিয়াৰ ষ্টুডেণ্ট, আজি ক্লাছটো আমি ইমানতে সামৰিছো, আকৌ আমি লগ পাম। চ্যাপ্টাৰটো ভালকে পঢ়িবা, কিবা ডাউট থাকিলে আমাক তোমালোকে সুধিব পাৰা। ওকে, আকৌ এটা নতুন টপিক লৈ নতুন চ্যাপ্টাৰ আমি আৰম্ভ কৰিম নেক্সট ক্লাছত। আজিলৈ ধন্যবাদ।